নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ আছাম কেৰিয়াৰ পইণ্ট ইউটিউব চেনেলৰ অন্য এটা নতুন ভিডিঅ' লৈ মনোযোগ আজিৰ ভিডিঅ'টিত আমি আপোনালোকৰ আগন্তুক অনুষ্ঠিত হ'ব লগা এ ডি আৰ ই গ্ৰেড থ্ৰী আৰু গ্ৰেড ফ'ৰ পৰীক্ষাৰ বাবে প্ৰয়োজন হোৱাকৈ সমাজ বিজ্ঞানৰ দ্বিতীয়টো ভিডিঅ' লৈ আহিছোঁ অনুসৰি এই ভিডিঅ'টিত আলোচনা কৰা প্ৰতিটো প্ৰশ্নই আপোনালোকৰ আগন্তুক গ্ৰেড ফ'ৰ বা গ্ৰেড থ্ৰী পৰীক্ষাৰ বাবে অতিকৈ সহায়ক হ'ব পাৰে সেয়েহে আপোনালোকে প্ৰতিটো প্ৰশ্নই ভালদৰে মনোযোগেৰে চাই যাব আৰু কিমানটা কুৱেশ্যন কৰিব পাৰে শুদ্ধ কৰিব পাৰে আমাক কমেণ্টত জনাই দিব প্ৰথম প্ৰশ্নটো হৈছে দ্য প্ৰেচিডেণ্ট অৱ ইণ্ডিয়া এপইণ্টছ এজ দ্য চেয়াৰমেন অৱ দ্য নৰ্থ ইষ্টাৰ্ণ কাউন্সিলিজ অৰ্থাৎ ভাৰতৰ ৰাষ্ট্ৰপতিয়ে উত্তৰ পূব পৰিষদৰ অধ্যক্ষ হিচাপে কাক নিযুক্তি দিয়ে ত' কাক নিযুক্তি দিয়ে অপশ্যনকেইটা ভালদৰে পঢ়ি চাব ত' কোনটো অপশ্যন শুদ্ধ হয় আমাক কমেণ্টত জনাবলৈ চেষ্টা কৰিব বন্ধুগোল ইয়াৰ ৰাইট এন্সাৰটো যাব অপশ্যন বি ৰাজ্যসমূহৰ এজন ৰাজ্যপালক ৰাষ্ট্ৰপতিয়ে ৰাজ্যসমূহৰ এজন ৰাজ্যপালক উত্তৰ পূব পৰিষদৰ অধ্যক্ষ হিচাপে নিযুক্তি দিয়ে পিছৰ প্ৰশ্নটো হৈছে হু প্ৰেছাইডেড অভাৰ দ্য ফাৰ্ষ্ট ছেচন অৱ দ্য কনষ্টিটুৱেণ্ট এচেম্বলি অৱ ইণ্ডিয়া ভাৰতৰ সংবিধান সভাৰ প্ৰথমখন বৈঠকত কোনে সভাপতিত্ব কৰিছিল ইয়াৰ শুদ্ধত্তৰটো হ'ব অপশ্যন চি ডৰ শশ্চিদানন্দ সিনহাই তো প্ৰথম বৈঠকখনত কোনে সভাপতিত্ব কৰিছিল ডঃ সচিদানন্দ সিনহাই পিছৰ প্ৰশ্নটো হৈছে হুইচ অৱ দ্য ফলয়িং পাৰ্চন ৱাজ নট এ মেম্বাৰ অৱ দ্য ড্ৰেফটিং কমিটি অৱ দ্য কনষ্টিটিউচন অৱ ইণ্ডিয়া অৰ্থাৎ তলৰ কোনজন ব্যক্তি ভাৰতৰ সংবিধান সভাৰ খচৰা কমিটিৰ সদস্য নাছিল শুদ্ধতৰটো অপশ্যন চি জৱাহৰলাল নেহৰু জৱাহৰলাল নেহৰু খচৰা সমিতিৰ সদস্য নাছিল বাকী এম গোপালস্বামী আয়েংগাৰ কে এম মুন্সী আৰু ডি পি খৈতান এই আটাইকেইজন খচৰা সমিতিৰ সদস্য আছিল পিছৰ প্ৰশ্নটো হৈছে হুইচ অফ দ্য হুইচ ৱৰ্ল্ড ৱাজ এডেড টু দ্য পি এম্বুল বাই দ্য ফ'ৰ্টি ছেকেণ্ড এমেণ্ডমেণ্ট টু দ্য কনষ্টিটিউচন অৱ ইণ্ডিয়া ইন নাইনটিন চেভেণ্টি ছিক্স অৰ্থাৎ ভাৰতীয় সংবিধানৰ ঊনৈছশ ছয়সত্তৰ চনত হোৱা বিয়াল্লিছ নং সংশোধনী আইনৰ জৰিয়তে কোনটো শব্দৰ প্ৰস্তাৱনাত সংযোজন কৰা হৈছিল ইয়াৰে শুদ্ধত্তৰটো যাব অপশ্যন ডি সমাজবাদী মন অকল আপোনালোকে ভালকৈ মনত ৰাখিব ঊনৈছশ ছয়সত্তৰ চনত হোৱা বিয়াল্লিছ নং সংশোধনীত তিনিটা শব্দ ভাৰতীয় সংবিধানত সংযোগ কৰা হৈছিল আৰু সেই তিনিটা শব্দ হৈছে সমাজবাদী আৰু এটা হৈছে ধৰ্ম নিৰপেক্ষ আৰু এটা হৈছে ঐক্য ত মন ৰাখি থ'ব ধৰ্মৰপেক্ষ আৰু এটা ঐক্য এই তিনিটা শব্দ আৰু ঐক্য এই তিনিটা শব্দ ঊনৈছশ ছয়সত্তৰ চনত হোৱা বিয়াল্লিছ নং সংশোধনীৰ জৰিয়তে সংযোজন কৰা হৈছিল ভাৰতীয় সংবিধানৰ প্ৰস্তাৱনাত পিছৰ প্ৰশ্নটো হৈছে ভাৰতবৰ্ষত কি দিছে চাওক আপোনালোকক দুটা ষ্টেটমেণ্ট দিয়া হৈছে প্ৰথম ষ্টেটমেণ্টটো দিছে ভাৰতবৰ্ষত যুক্তৰাষ্ট্ৰীয় পদ্ধতিৰ প্ৰৱৰ্তন কৰিছিল কি দিছে প্ৰথম ষ্টেটমেণ্টটো চাওক ইণ্ট্ৰডিউছ দ্য ফেডাৰেল ছিষ্টেম ইন ইণ্ডিয়া দ্বিতীয় বিকল্পটো বা দ্বিতীয় ষ্টেটমেণ্টটো কি দি থৈছে চাওক সীমিত ৰূপত পৰাধীন ভাৰতবৰ্ষত সংসদীয় চৰকাৰ পদ্ধতিয়ে আৰম্ভ কৰিছিল তো উপৰোক্ত উক্তি দুটাৰ পৰিপ্ৰেক্ষিতত শুদ্ধ বিকল্পটো কি হ'ব তো ইয়াতে চাওক প্ৰথমতে কি দি থৈছে অপশ্যনসমূহত এক আৰু দুইটাই শুদ্ধ এক আৰু দুইটাই অশুদ্ধ নে একটো শুদ্ধ নে দুইটো শুদ্ধ ত' আপোনালোকে ভালদৰে যদি প্ৰশ্নটো পঢ়ি চাই অপশ্যনকেইটা যদি ভালদৰে পঢ়ি চায় বা যিকেইটা ষ্টেটমেণ্ট দি আছে ভালকৈ পঢ়ি চাব তো প্ৰথম ষ্টেটমেণ্ট যিটো দিয়া আছে ভাৰতবৰ্ষত যুক্তৰাষ্ট্ৰীয় পদ্ধতি প্ৰৱৰ্তন কৰিছিল এই ষ্টেটমেণ্টটো ৰাইট হয় কিন্তু দ্বিতীয়তে যিটো ষ্টেটমেণ্ট দিয়া আছিলে অৰ্থাৎ সীমিত ৰূপত পৰাধীন ভাৰতবৰ্ষত সংসদীয় চৰকাৰ পদ্ধতি আৰম্ভ কৰিছিলে এইটো ষ্টেটমেণ্ট আপোনালোকৰ ৰং হয় ত' প্ৰথমটো শুদ্ধ ছেকেণ্ডটো ৰং ত' চাওক অপশ্যনসমূহৰ ভিতৰত চি অপশ্যনটো হৈ যাব শুদ্ধ উত্তৰ কেৱল এক নম্বৰটো শুদ্ধ তো ভালকৈ আপোনালোকে এই প্ৰশ্নটো মনোযোগেৰে চাব এনেধৰণৰ প্ৰশ্নসমূহ আহি আহিলে যাতে পৰীক্ষাটো আপোনালোকে কৰি আহিব পাৰে ত' বন্ধুসকল ইয়াতে আপোনালোকক এটা ইম্পৰ্টেণ্ট কথা জনাই থওঁ যদি আপোনালোকৰ এনেধৰণৰ সমাজ বিজ্ঞানৰ সম্পূৰ্ণ চিলেবাছ কভাৰ হোৱাকৈ আৰু সমাজ বিজ্ঞানৰ লগতে আপোনালোকৰ এ ডি আৰ পৰীক্ষাৰ বাবে যিবোৰ চিলেবাছ আছে মেথছ জি কে ৰিজনিং ইংলিছ বা কাৰেণ্ট এফেয়াৰ্ছ এই সকলোবোৰ চিলেবাছ কমপ্লিট হোৱাকৈ আমি কিছুমান পি ডি এফ আপোনালোকৰ বাবে তৈয়াৰ কৰিছোঁ সেই পি ডি এফসমূহ যদি আপোনালোকৰ প্ৰয়োজন হয় তেনেহ'লে আপোনালোকৰ স্ক্ৰীণত থকা নাম্বাৰটোত হোৱাটছএপ কৰি আমাক খুব কম মূল্য পে'মেণ্ট কৰি পিনে আপোনালোকে সেই সকলোবোৰ ছাবজেক্ট বা সকলোবোৰ চিলেবাছ থকা পি ডি এফসমূহ আপোনালোকে লাভ কৰিব পাৰিব তো যদি কাৰোবাৰ প্ৰয়োজন হয় তেনেহ'লে স্ক্ৰীণত থকা নাম্বাৰটোত হোৱাটচএপ কৰিব আৰু আমি আপোনালোকক পি ডি এফসমূহ পঠাই দিম ত' এতিয়া আমি নেক্সট কুৱেশ্যনটোলৈ আগবাঢ়োঁ নেক্সট কুৱেশ্যনটো কি দিছে চাওক পঞ্চৰত্নৰ পৰা গুৱাহাটী যোৰহাট ডিব্ৰুগড় হৈ চেখোৱা ঘাটলৈকে যোৱা ৰাষ্ট্ৰীয় ঘাইপথটো কোনটো দ্য নেশ্যনেল হাইৱে ফ্ৰম পঞ্চ টু চেখোৱা ঘাট ভিয়া গুৱাহাটী যোৰহাট ডিব্ৰুগড় ইজ ত চাওক সেই ঘাইপথটো কোনটো যিটো গুৱাহাটী পঞ্চৰত্নৰ পৰা গুৱাহাটী তাৰপিছত যোৰহাট ডিব্ৰুগড় হৈ একদম চেখোৱা ঘাটলৈকে গৈছে সেই ৰাষ্ট্ৰীয় ঘাইপথটো কোনটো হ'ব ইয়াৰ শুদ্ধতৰটো যাব অপশ্যন ডি সাতত্ৰিছ নং ৰাষ্ট্ৰীয় ঘাইপথ পিছৰ প্ৰশ্নটো হৈছে একৰ্ডিং টু দ্য টু থাউজেণ্ড ওৱান চেন্সাছ দ্য পপুলেশ্যন অফ আছামিজ দুহেজাৰ এক চনৰ লোকপিয়ল অনুসৰি অসমৰ জনসংখ্যা বা ভাৰতৰ অসমৰ জনসংখ্যা ভাৰতৰ মুঠ জনসংখ্যাৰ কিমান শতাংশ তো এইটো প্ৰশ্ন খুবেই ইম্পৰ্টেণ্ট হয় দুহেজাৰ এক চনৰ সুধিছে ভালকৈ মনোযোগ দি চাব দুহেজাৰ এক চনৰ লোকপিয়ল অনুসৰি অসমৰ যিটো জনসংখ্যা সেই জনসংখ্যাটো ভাৰতৰ জনসংখ্যাৰ কিমান শতাংশ কিমান শতাংশ আপোনালোকে ভালদৰে লক্ষ্য কৰিব ত' ইয়াৰে শুদ্ধত্তৰটো যাব অপশ্যন চি দুই দশমিক পাঁচ ন শতাংশ ভালকৈ মনোযোগ দি চাব এইটো নেক্সট কুৱেশ্যনটো চাওঁ আমি মাটিকালি নেক্সট কুৱেশ্যনটো দিছে মাটিকালি হিচাপে অসমৰ সৰ্ববৃহৎ জিলাখনৰ নাম কি দ্য লাৰ্জেষ্ট ডিষ্ট্ৰিক্ট অফ আছাম বা এৰিয়া ইজ সেইটো এটা খুবেই ইম্পৰ্টেণ্ট প্ৰশ্ন হয় ত' সেইটো যদি আপোনালোকে জানে ইয়াৰ এন্সাৰটো কমেণ্টত জনাবলৈ চেষ্টা কৰিব কাৰণ এই প্ৰশ্নটো আপোনালোকৰ প্ৰায় আহি থাকে ত' ইয়াৰে যিটো শুদ্ধ উত্তৰ সেই শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি কাৰ্বি আংলং মাটিকালি হিচাপত যদি চাবলৈ যাওঁ অসমৰ আটাইতকৈ ডাঙৰ জিলাখন হ'ব কাৰ্বি আংলং পিছৰ প্ৰশ্নটো হৈছে মাউণ্টেইন ইন ডিমাচাও ডিষ্ট্ৰিক্ট অফ আছামিছ অৰ্থাৎ অসমৰ ডিমাচাও জিলাত থকা পৰ্বত পাহাৰসমূহ কেনেকুৱা পাটকাই পৰ্বত শ্ৰেণীৰ অন্তৰ্গত নে বৰালি পৰ্বত শ্ৰেণীৰ অন্তৰ্গত নে মেঘালয় মালভূমিৰ অন্তৰ্গত নে লোচাই পৰ্বতশ্ৰেণীৰ অন্তৰ্গত বন্ধুকল ইয়াৰে শুদ্ধ উত্তৰটো দিব অপশ্যন বি ডিমা হাচাও জিলাত থকা পৰ্বত পাহাৰসমূহ বৰাইল পৰ্বতশ্ৰেণীৰ অন্তৰ্গত পিছৰ প্ৰশ্নটো হৈছে বৰ্তমান অসমত কাজিৰঙাকে ধৰি মুঠ ৰাষ্ট্ৰীয় উদ্যানৰ সংখ্যা কিমান ত' এইটো আপোনালোকৰ পৰীক্ষাত আহিব পাৰে ত' মনত ৰাখি থ'ব বৰ্তমান অসমত কাজিৰঙাকে ধৰি মুঠ সাতখন ৰাষ্ট্ৰীয় ডেঞ্চ অপশ্যন বিটো হৈ যাব কাৰেক্ট এন্সাৰ নেক্সট প্ৰশ্নটো হৈছে এছিয়া মহাদেশৰ মাটিকালি কিমান ডায় এৰিয়া অফ এছিয়া ইজ ত' এছিয়া মহাদেশৰ মাটিকালি কিমান হ'ব আমাক সুধিছে শুদ্ধতৰটো অপশ্যন চি চৌৰাল্লিছ দশমিক ছয় নিযুত বৰ্গ কিলোমিটাৰ পিছৰ প্ৰশ্নটো হৈছে হুইটছ প্লেট টু ইজ নৌন এজ দ্য ৰূপ অৱ দ্য আৰ্ট অৰ্থাৎ কোনখন মালভূমি পৃথিৱীৰ মুধচ হিচাপে জনাজাত সেইটো এটা খুবেই ইম্পৰ্টেণ্ট প্ৰশ্ন হয় এইটো মাজে মাজে পৰীক্ষাত আহি থাকে আপোনালোকৰ তো এইয়াৰ শুদ্ধত্তৰটো হৈ যাব অপশ্যন চি পামীৰ মালভূমি ত' পামীৰ প্লেচটোকে পৃথিৱীৰ মুধচ বা ৰুপ অৱ দ্য আৰ্ট বুলি জনা যায় পিছৰ প্ৰশ্নটো হৈছে ঐ চি ছেপাৰেট দ্য কণ্টিনেণ্ট অফ এছিয়া এণ্ড আফ্ৰিকা কোনখন সাগৰে এছিয়া আৰু আফ্ৰিকা মহাদেশখনক পৃথক কৰিছে তো এছিয়া আৰু আফ্ৰিকা এই দুখন মহাদেশক কোনখন সাগৰে পৃথক কৰিছে আমাক সুধিছে ত' বন্ধুকল ইয়াৰে শুদ্ধত্তৰটো যাব অপশ্যন এ ভূ মধ্য সাগৰে মনত ৰাখি থ'ব এছিয়া আৰু আফ্ৰিকাক ভূম্য সাগৰে পৃথক কৰিছে নেক্সট কুৱেশ্যনটো হৈছে নেচাৰেলি ইউৰোপ ইজ ছেপাৰেটেড ফ্ৰম এছিয়া বাই প্ৰাকৃতিকভাৱে ইউৰোপ মহাদেশ আৰু এছিয়া মহাদেশক কিহে পৃথক কৰি আহিছে ত' এইটো এটা খুবেই গুৰুত্বপূৰ্ণ প্ৰশ্ন হয় ইয়াৰে শুদ্ধত্তৰটো যাব অপশ্যন চি ইউৰাল পৰ্বত আৰু ইউৰাল নদীয়ে ইউৰল পৰ্বত আৰু ইউৰাল নদী এই দুইটা প্ৰাকৃতিক বিভাগে ইউৰোপ আৰু এছিয়া মহাদেশ দুখনত পৃথক কৰি ৰাখিছে নেক্সট প্ৰশ্ন হোৱাট ইজ দ্য নেম অফ দ্য লাৰ্জেষ্ট ডিজাৰ্ট ইন দ্য ৱৰ্ল্ড পৃথিৱীৰ বৃহত্তম মৰুভূইখনৰ নাম কি তো এইটো আমি সকলোৱে জানো তো বন্ধুসকল এই কুৱেশ্যনটো আপোনালোকে এন্সাৰ কমেণ্টত জনাবলৈ চেষ্টা কৰিব ত' আমি চাওঁ আপোনালোকৰ কিমানজনে শুদ্ধত্তৰ কৰিব পাৰিছে ত' বৃহত্তম অৰ্থাৎ পৃথিৱীৰ ভিতৰত পৃথিৱীৰ ভিতৰত আটাইতকৈ ডাঙৰ যিখন মৰুভূমি সেই মৰুভূমিখন কি চাহাৰে চাহাৰা নে গ্ৰেট ভিক্টৰিয়া নে তিৰাী নে পেডিকা তো আপোনালোকে সকলোৱে কমেণ্ট কৰিবলৈ চেষ্টা কৰিব ইয়াৰ পিছৰ প্ৰশ্নটো চাওঁ আমি দ্য লাৰ্জেষ্ট মাউণ্টেইন ৰেঞ্জ ইন দ্য ৱৰ্ল্ড ইজ অৰ্থাৎ পৃথিৱীৰ দীৰ্ঘতম পৰ্বত শ্ৰেণীটো কোনটো ত' এইটো আমি সকলোৱে জানো ভোটসত্তৰলৈ যাব অপশ্যন বি এণ্ড্ৰিছ পৰ্বতমালা ত' এণ্ড্ৰিছ পৰ্বতমালাটো হৈছে পৃথিৱীৰ আটাইতকৈ দীঘল পৰ্বত শ্ৰেণী পিছৰ প্ৰশ্নটো হৈছে নেম টু কাণ্ট্ৰিজ ইন ইউৰোপ লোকেটেড ইন দ্য মেডিটেৰিয়ান ৰেইন অৰ্থাৎ ভূ মধ্যসাগৰীয় অঞ্চলত অৱস্থিত ইউৰোপ মহাদেশৰ দুখন দেশৰ নাম লিখা তো এনেধৰণৰ প্ৰশ্নটো আপোনালোকৰ আহিব পাৰে পৰীক্ষাত তো চাই যাব এনেকুৱা প্ৰশ্নবিলাক ইয়াৰ যিটো শুদ্ধত্তৰ সেই শুদ্ধোত্তৰটো যাব অপশ্যন এ ক্ৰিট আৰু চিছিলি ভূ মধ্যসাগৰীয় অঞ্চলত ইউৰোপ মহাদেশৰ দুখন দেশ হৈছে ক্ৰিট আৰু চিছিলি পিছৰ প্ৰশ্নটো হৈছে হুইচ অফ দ্য ফলিং ইজ দ্য লাৰ্জেষ্ট অচিয়ান ইন দ্য ৱৰ্ল্ড তলৰ কোনখন মহাসাগৰ পৃথিৱীৰ বৃহৎ পৃথিৱীৰ বৃহত্তম মহাসাগৰ তোমাৰ সেইটো হ'ব পৃথিৱীৰ আটাইতকৈ যিখন ডাঙৰ সেই ডাঙৰ মহাসাগৰখন হৈছে প্ৰশান্ত মহাসাগৰ ত' অপশ্যন চি টো হৈ যাব কাৰেক্ট এনচাৰ মনুগাল ইয়াৰ পিছৰ প্ৰশ্নটো হৈছে হুইচ ইজ দ্য স্মলেষ্ট অচিয়ান ইন অন আৰ্থ পৃথিৱীৰ ক্ষুদ্ৰতম মহাসাগৰ কোনটো ত' ইতিমধ্যে আমি আটাইতকৈ ডাঙৰ মহাসাগৰখন পাইছোঁ ত' এতিয়া সুধিছে আমাৰ পৃথিৱীৰ আটাইতকৈ যিটো সৰু মহাসাগৰ সেইখন কোনখন শুদ্ধতৰ যুগ অপশ্যন বি উত্তৰ মহাসাগৰ পৃথিৱীৰ আটাইতকৈ সৰু ক্ষুদ্ৰতম মহাসাগৰখন হৈছে উত্তৰ মহাসাগৰ আজিৰ ভিডিঅ'ৰ শেষৰ প্ৰশ্নটো হৈছে ডিফাইন্স দ্য বাউণ্ডেৰী বিটুইন নৰ্থ আমেৰিকা এণ্ড ছাউথ আমেৰিকা ইষ্ট অৰ্থাৎ উত্তৰ আমেৰিকা আৰু দক্ষিণ আমেৰিকাৰ মাজত সীমা নিৰ্ধাৰণ কৰা কোনে নিৰ্ধাৰণ কৰিছে দক্ষিণ আমেৰিকা আৰু উত্তৰ আমেৰিকাৰ মাজত সীমাটো কোনে নিৰ্ধাৰণ কৰিছে ইয়াৰে শুদ্ধতৰটো যুগ অপশ্যন বি পানামা খাল তো পানামা নামৰ এটা কেনেলে উত্তৰ আমেৰিকা আৰু দক্ষিণ আমেৰিকাক পৃথক কৰিছে বা উত্তৰ আমেৰিকা আৰু দক্ষিণ আমেৰিকাৰ মাজৰ সীমা নিৰ্ধাৰণ কৰিছে বন্ধুকাল আজি ভিডিঅ'টো আপোনালোকৰ বাবে ইনফৰমেটিভ হ'লে ভিডিঅ'টো এটা লাইক কৰি দিব আৰু ইয়াৰ নেক্সট পাৰ্টসমূহ পাই থাকিবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা বেলাইকণটো দবাই দিব ধন্যবাদ